से हि स्कूल पर पवा आगे गातु धुए नि मिली भाबिलु एति हाती टुई नै से भुकुदु लगा नै खाए आहिसे तंता कुलु गु हे भगवान एपा लाहिसे स्कूल आजि हे खनकाले छुटी दिबो लागे ने हट ओय आमीउ खेलिम आमी माने कोन कोन आमी माने आमी गुटै खिनि आरो बाप धन आमी बाप धन खेलिम निदु हि आइनाय करे की निदियो ओय बाप धन खुनिसन हाय বাপ ধনৰ ফালে সদা লিষ্টাম আৰু আমাৰ ফালে তিনিটা লিষ্টাম হবই লাগিব অ হবই লাগিব হবই লাগিব হবই লাগিব অ ঠিক আছে ইয়ে মই কেপ্টেন বাকি সব দাগ দাগা ওই মুঠামটো ভাল লাগিছে না গাঙ্গুলী লাগে না সচিন লাগে সচিন দাগ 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 হাই আ ৰংমন হতে বাপ ধনক লৈ টিকেট খেলিছে অ আপেল লাগে না কল লাগে আপেল বল দে এতিয়া বল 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 ওই হেহেতা দাগদার আইছে আমিও খেলুঙ্গে বল ও তোর নাম তাকার মো নাম গুনা ও বল বল আপেল লাগে না কল লাগে বল এ গুটে কিটা আসল কইছে তগর লাগে না গোলাপ লাগে হেই এ কিজনি আহিল আৰু সালি মানৰ হিয়াত খেল নাই যা যা কি একে হিলগুটি মাই দি আমি টিকেট খেলিব না জানো বুলি ভাবিছ নেকি হইছে হইছে বৰ টিকেট খেলা কিজনি যা বুলি কৈছ নহয় যা এইডাল খেলিবলে নিদি একদম হিলগুটি মাৰি দিম হব হব দে আৰু নেখেলো কানো নেজডাল হুমুয়াই দিছে এ নেকেল নেকেল ঠিক আছে যা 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 মই আৰু বাপধনে অকলে খেলিম এইবাৰ বিহুত তহতৰ লগত হুছৰিও নেগাও তহত মাত্ৰ দুটাই যদি হুছৰি গা তহতক মানুহে পইচা নি দিয়ে যা কি মই ডাঙৰ লৰা বুৰৰ লগতহে হুছৰি গাম এইবাৰ চাবি মোৰ হুছৰি